আমি তিলনগৰ আঞ্চলিক ভাওনা সমিতিৰ উদ্যোগত সমূহ ৰাইজৰ সহযোগত পাঁচদিনীয়া বনাদ্য কাৰ্যসূচীৰে আমি সোণালী জয়ন্তী সমাৰোহ অনুষ্ঠিত কৰিবলৈ লৈছোঁ। প্ৰথম দিনা কাৰ্যসূচী আমাৰ শিশু ভাওনা, দ্বিতীয় দিনা সদৌ সমিতি দিহানা পৰ্যায়, ঠিক তেনেধৰণে আমি তৃতীয় দিনা আমাৰ ভৰ আখৰা, চতুৰ্থ দিনাৰ মুকলি সভাও বঁটা বিতৰণী, লগতে আমাৰ সত্ৰীয়া নৃত্য আৰু এনেকৈ দিহানামৰ এটা অনুষ্ঠান ৰাখিছোঁ। চতুৰ্থ পঞ্চম যিদিনা হ'ব সেইদিনাখন আমি মূল ভাওনাখন, লক্ষীপূজন আমাৰ মূল ভাওনাখন অনুষ্ঠিত কৰা হ'ব। এই অনুষ্ঠানৰ লগত সংগতি ৰাখি আমি পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী আমি অনুষ্ঠিত কৰিবলৈ লৈছোঁ। এই কাৰ্যৰ সংগতি ৰাখি আমি পাঁচদিন গ্ৰন্থ আৰু বাণিজ্য মেলা সংগতি ৰাখিছোঁ। ইয়াত ইচ্ছুক ব্যক্তিসকলে বাণিজ্যৰ গ্ৰন্থমেলাৰ বাবে আমাক যোগাযোগ কৰিব পাৰিব।